হ্যালো ইন্টারনেট, কি খবর সকলোরে? আশা করছো সকল ভালেই আছে। আজি আমার স্টোরিটি পঠিয়েছে দীক্ষিতা দেবী। ধন্যবাদ দীক্ষিতা স্টোরিটি পঠিয়ার কারণে। আর স্টোরিটির নাম হয়েছে সূরজমুখী। ঠিক আছে, তো আজিলে আরম্ভ করো। কেতিয়াবা নিজকে দুখ দিয়ে, এই যতকুটৰ ঘাই তাই নহয়নে? নিজৰ জীৱনটো নিজে অলবল কৰি খেলিমেলি লগাই এতিয়া কোনোবা সময়ত চকুপানী ওলালেই নিজকে এখোৱে বুৰি হাও দিয়ে। কি দৰকাৰ আছিল ইমান একান্ত বাধ্য সন্তান হ'বলৈ? কি পালে তাই এতিয়া? ৰাতিপুৱা 4 বজাতে উঠি পঢ়া টেবুললৈ ঢাপলি মেলা ছোৱালীজনীয়ে এতিয়া দৌৰি গৈ বাহনীডাল হাতত লয়। শাহুৰ কেতেৰা মাত শুনিবলৈ ধৈৰ্য একেবাৰেই নাই, আৰু সেয়ে বিয়াৰ দিন ধৰি এই 3 বছৰ তাইক কিবা কামত ভুল দেখুৱাই 2 শব্দ এটা কৰিবলৈ সুবিধাকণ দিয়া নাই। বচা পচা সপোন দুটামান টোপোলা বান্ধি আহিবৰ দিনা খুব কান্দিছিল তাই। মাকক এৰি অহা দুখত নহয়, হোমৰ গুৰিত আশা হেঁপাহ সপোনবোৰ জাহ দি অহাৰ দুখত। ওচৰৰ খুৰীয়েকজনীৰ মাতটো তাইৰ আজিও কাণত বাজি থাকে। এজনেই ল'ৰা, চাকৰিও আছে, মাটি বাৰী, তাই ৰাণীৰ দৰে থাকিব পাৰিব। দি দিয়ক বুজিছে বৌ, পিছত পঢ়ে যদি পঢ়াব সিহঁতে, পিছত পঢ়ে যদি পঢ়াব সিহঁতে, দি দিয়ক, দি দিয়ক, ইমান সহজ। এই 20-22 বছৰে এটুপ দুটুপকৈ ডাঙৰ কৰা ছোৱালীজনী কোনোবাই ক'লে বুলিয়ে দি দিব? চিঞৰি চিঞৰি মাকো সুধিব মন গৈছিল তাইৰ, নোৱাৰিলে, নোৱাৰে তাই। দেউতাক জীয়াই থকাহেঁতেন আজি তাই এনেকৈ দুধুৰ মুধুৰত নপৰে, দেউতাকে বুজিলেহেঁতেন তাইক। সোনকালে দায়িত্বৰ পৰা আজৰি হোৱা ধাৰণাটো চুবুৰীৰ চেনেল পেহী দুজনী মানে মাথাত সুমুৱাই দিয়াৰ পাছত মাকক হাজাৰ বুজালেও মাকে নুশুনে বুলি জানে তাই। মাকে কৈছিল, মাকন সি পঢ়াব দে তোক। বিয়াৰ প্ৰথম 2 বছৰলৈ তাই নতুন ঘৰখনত কাকো মাত বোল কৰা নাছিল। গিৰিয়েক এজন যে আছে তাই মনত ভাবি অহা নাছিল। 5 বছৰৰ হোষ্টেলৰ অভিজ্ঞতাই তাইক সহায় কৰিছে। নিজৰ কাম নিজেই কৰে, খায় আৰু শুৱে, এয়া কৰিবলৈতো তাই সপোন দেখা নাছিল। গিৰিয়েকক দুখ নিদিয়ে তাই, তেওঁ বেয়া নহয়। তাইৰ আগ্ৰহ দেখি তেওঁ কেইবাবাৰ সুধিছে আকৌ পঢ়িব নেকি, তাই মানা কৰে। শাহুৱেকৰ উফন্দা মুখখন চাই চাই তাই পঢ়া কি, ভাতকেইটাও শান্তিত খাব নোৱাৰে। মানুহজনক মুখামুখিকৈ কৈ দিয়ে, আপোনাৰ মাক মই ভাল নাপাওঁ, মোক বেয়া নাপাব। তেওঁ হাঁহে আৰু কয়, হ'ব দিয়া, নালাগে ভাল পাব, শ্ৰদ্ধাখিনি কৰিবা, সেয়ে যথেষ্ট। তাই মানুহজনক বুজি উঠিছে যোৱা এবছৰৰ পৰা, বেয়া নহয় তেওঁ। তেওঁৰো বিয়া কৰোৱা মন নাছিল ইমান সোনকালে, মাকৰ জোৰতহে পাতিব লগা হ'ল। মানুহজনৰ আগত নপঢ়ো বুলি ক'লেও তেওঁ বুজে তাইৰ মানসিক অন্তদণ্ডৰ কথা। মনৰ কথাবোৰ ভাগ বতৰা কৰিব পৰাকৈ তেওঁক তাই ওচৰ চাপিব দিয়া নাই যদিও এই 3 বছৰত তাইক তেওঁ বেছ বুজি উঠিছে। মাহটো শেষ নহওঁতেই চেনিটেৰী নেপকিন, বডিলোচনৰ পৰা আৰম্ভ কৰি নন্দিনী, সখী, বিস্ময়, ৰহস্যলৈকে তাইৰ ওচৰত হাজিৰ হৈ যায়। তাই প্ৰথমতে অস্বস্তি লাগি কৈছিল, মই এইবোৰ নপঢ়োঁ আৰু নানিব। তাৰ পিছদিনাই জি কে কম্পিটিটিভ এক্সামৰ কিতাপ 4খনমান হাজিৰ। তাই অকলে অকলে হাঁহিছিল, মনটো কিবা এটা ভাল লাগিছিল সেইদিনা বহুত দিনৰ মূৰত। মাকলৈ মনত পৰে, কিন্তু মনৰ ক্ষোভটো জাঙুৰ খাই উঠে। কপাললৈকে দুখবোৰ ঠেলি দি বিয়াৰ পাছত 3বাৰমানহে গৈছে ঘৰলৈ তাই। মানুহজনৰ কাণ্ড কাৰখানাবোৰে অস্বস্তি দিয়ে যদিও সেইবোৰে দেউতাকলৈ মনত পেলাই দিয়ে।
কেনেকৈ দেউতাকে তাইক সৰুতে সফুৰা মৌচাক ৰংমন এইবোৰ আনি দিয়ে পঢ়িবলৈ। কিতাপে ঠাহ খাই গৈছিল তাইৰ পঢ়া টেবুলখন। গান গোৱা, ছবি অঁকা, কবিতা লিখা, ভাওনা কৰা, নাটক কৰা সেইবোৰ মনত পৰিলে দুচকু হেমেকি উঠে কেতিয়াবা। এম এ কৰিব, ইউনিভাৰ্চিটিত পঢ়িব, সেইবোৰ ভাবি হুমুনিয়াহ এটাক আহি চকুপানী মোচাৰ বাহিৰে তাই যে আৰু একো শক্তি নাই। মানুহজনৰো তাইক পঢ়াবলৈ মন, কিন্তু তেওঁ সেই একেই একান্ত বাধ্য একমাত্ৰ সন্তান। মাকলৈ ভয় নকৰে যদিও ঘৰখনত অশান্তি হোৱাৰ ভয়ত তেওঁ পিছুহুকি আহে। তাইও বাদ দিব ধৰিছে লাহে লাহে। যথেষ্ট কৰিছে তেওঁ তাই ঘৰখনৰ সৈতে সহজ হ'বলৈ। অশান্তি দুয়ো বেয়া পায়। তথাপি তাই কেতিয়াবা অশান্তিত থকা যেন পালে তেওঁ যে অনুতপ্ত হয় সেয়া আজিকালি তাই বুজা হৈছে, আৰু সেয়ে যিমান পাৰে লুকুৱাই মুখখন চকুজুৰি তেওঁৰ পৰা। তাই অশান্তি পায় বুলি তেওঁ ব্ৰেকফাষ্ট নকৰাকৈ গুচি যায় অফিচ। পিছত শাহুৱেকে গালি দিয়ে তাইক, এনেই বিয়া পাতি আনিছে, একো এটা খুৱাই পঠিয়াব নোৱাৰ ল'ৰাটোক। আবেলি অফিচৰ পৰা অহা পাছত তাই তাক বকে, মাৰাক ক'ব নোৱাৰে কিবা এটা বনাই দিব, নিজে নোখোৱাকৈ যাব আৰু গালি শুনিম মই। তেওঁ মাতবোল নিদিয়ে, তাইক বুজে, বুজিব লৈছে। তাইও দুখোজ আগুৱাব খুজিছে, যিয়েই নহওক জীৱন নথৰ এতিয়া এজনেই সাৰথি। আজি তেওঁ দেৰি কৰিছে, এনেইতো অফিচ 4 বজাতে শেষ, আজি 6 বাজিল। ফোনটো লিৰিলি বিদাৰি তেওঁৰ নম্বৰটো লগাও নলগোৱাকৈ থাকোঁতেই ফোন কৰিলে তেওঁ। OTP এটা গৈছে, চেণ্ড কৰাচোন জলদি। ওলোটাই কিবা এটা সোধো মানে ফোন ৰাখিলেই। আকৌ বা কি হ'ল? দেৰি হ'লে তাই আজিকালি চিন্তা কৰে, অভ্যাস কৰিছে। লগতে আকৌ মেছেজ এটা সোমাল, ফৰ্ম ছাবমিশ্যন কমপ্লিট, ইয়োৰ এপ্লিকেশ্যন আইডি ইজ ডট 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 ডট, লগ ইন এগেইন টু ডাউনলোড এণ্ড প্ৰিণ্ট দ্য এপ্লিকেশ্যন ফৰ্ম, গুৱাহাটী ইউনিভাৰ্চিটি এডমিশ্যন চেল। একে উশাহতে 10 বাৰমান পঢ়িলে তাই মেছেজটো। সপোন এটাই যেন ক'ৰবাত অকণকৈ পাহি মেলিছে। তাই আকৌ পঢ়িব, তাই আকৌ হাঁহিব, বাহিৰত গাড়ী মাতটো শুনিবলৈ আজি কিয় জানো তাই অধৈৰ্য হৈ পৰিছে। মানুহজন আহি নোপোৱালৈ তাই মনত এটাই মাথো ভাবে ক্ৰিয়া কৰি থাকিল, হওক তেওঁ জীৱনৰ বাটত থমকিব ধৰোঁতে হাতত ধৰি সাহস দিওঁতা এজন এতিয়া অন্ততঃ আছে। বহুত ধুনীয়া লাগিলে দীক্ষিতা ষ্টৰিটো শুনি। এইকেইদিন এটা ভাল হৈছে, চব বেলেগ বেলেগ জনৰ ষ্টৰিজ পাই আছোঁ আমি পঢ়িবলৈ, মানে একঘমীয়াতে হোৱা নাই। আৰু অকণমান ষ্টৰিজ এইকেইদিন বেছি হৈ গৈছে, তো যিসকলে পঠিয়াইছিলে মেবি আপোনালোকে কেইদিনমান ৰখিব লাগিব আৰু, কাৰণ এদিনত যিহেতু এটাই ষ্টৰি পঢ়ি আছোঁ। কেইদিনমান ৰ'ব, লাহে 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 মই পঢ়ি আছোঁ। মোক ধৰি লওক কেইজনমানে মেছেজ কৰিছিলে যে ওচিতা আপুনি ষ্টৰিজখিনি ইমান কষ্ট কৰি পঠিয়ালোঁ আপুনি নপঢ়িলে। একচুৱেলি মই দিনত এটাই পঢ়িব পাৰিম, তো সেইটো কাৰণে কেইদিনমান ৰ'ব, লাহে লাহে মই এটা টেকেছত পঢ়ি গৈ আছোঁ। ঠিক আছে, তেতিয়াহ'লে আজি আমি ইমানখিনিতে সামৰিছোঁ। আশা কৰিছোঁ আৰু ভাল ভাল ষ্টৰিজ দিব, আৰু যিসকলে মোৰ ষ্টৰিজ পঠিয়াবলৈ বিচাৰি আছে মই তলত লিখি দিছোঁ মোৰ ইমেইলটো, আপোনালোকে তাত পঠিয়াই দিলে হৈ গ'ল, আৰু মই যিমান সোনকালে পাৰোঁ পঢ়িবলৈ চেষ্টা কৰিম। ঠিক আছে, তেতিয়াহ'লে আজি ইমানখিনিতে সামৰিছোঁ। শুভৰাত্ৰি।